হেল্ল' এভরিওয়ান, নেক্সট চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে। আৰু আজি আহিছোঁ আমি বিয়া খাবলৈ, আৰু আমাৰ মাহঁতৰ ওচৰতে আজি বিয়া এখন আছে, তাকে বিয়া খাব আহিছোঁ। আৰু এয়া আহি পাই এয়া ভাত খাব, চাহ তাহ খাই উঠিলোঁ, ভাত খাব আহিলোঁ। এতিয়া এয়া চাই থাকক ভিডিঅ'টো সকলোকে, আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল। বিয়া খাই উঠিলোঁ, ভাত পানী খাই উঠিলোঁ, আৰু এতিয়া আহিছোঁ ৰাতি। ৰাতি আৰু কাপোৰ বেলেগ পিন্ধি আহিলোঁ, আৰু ভণ্টি হওক, মাইনা, মা, এনেকৈ সকলোকে ভিডিঅ' কৰিলোঁ আৰু ফটো কিমান উঠিলোঁ। আৰু এয়া ৰাতিৰ দৃশ্য, ৰাতি আমি বিয়া খাবলৈ আহিলোঁ।